আপোনালোকৰ ব্যৱসায়ক বিস্তাৰ কৰিব আপোনাৰ অনেক সুযোগ পাই যায় আপোনাৰ অধিক খৰচ আপোনাক পি পাৰে পৰৱৰণী হেতু আপোনাৰ বিক্ৰয় বৃদ্ধি পাই আৰু নতুন চুক্তিনা হ'ব এইপৰি পাৰ্থিতিৰে আপোনালোক শত্ৰু মানে আপোনাক ক্ষতি পঁচাইক চেষ্টা কৰি পাৰতে তেন কাহো ঘ কৰো নাই নিজৰ বিচেচ যত্ন নি বহুত ভাল ৰজনীতি সৈতে জড়িত লোক মানে নিজপে এপৰি কিছু সুযোগ পাই যা জনসাধাৰণ আকৰ্ষিত হৈ পাৰে কিন্তু ভৱিষ্যতে সুড়িক যদি আপোনাৰ বেচৰকাৰী

যদি আপোনাৰ কোনো প্ৰত্যাতি প্ৰস্তুত হ'ব তে এই মাছ আপোনাৰ অকণ সুবৰ্ণ সুযোগ আনি পাৰে আপোনালোকৰ সেই জিনি প্ৰত্যেক ধান নথিব আপোনাৰ হাতুৰু যাই পাৰে এইখিব আপোনালোকৰ প্ৰেম জীৱন কেমি ৰ এই নৱেম্বৰ মাছৰে

এই দেখিব কি আপোনাৰ স্বাস্থ্য জীৱন কেমি ৰ এই নৱেম্বৰ মাছৰে শ্বাসক্ৰিয়া ৰোগী মানে বিচেছ যত্ন নেবা উচিত বাহৰক ন যোৱা উচিত আপোনালোকৰ পেট সম্বন্ধীয় কিছু সমস্যা আছিল পাৰে তুমি ঠিক সময়ত খাদ্য খাইবাৰ অভ্যাস কৰোঁ মানসিক স্তৰৰে আপোনাৰ কিছু সময়পৰাই টেনশ্যন ৰহবে তাৰ আজিৰ ভিডিঅ' আশা কৰোঁ ভিডিঅ' আপোনালোক বহুত ভাল লাগি থাকিব ভিডিঅ' দ্বাৰা বহুত বহুত ধন্যবাদ